खाने एकदम मतलब पूरा रेडी हो আছে पूजा मजा हैप्पी लोसा এটা পডকাস্টার सो हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल मैं मनीषा को बारे आप लोग का आगे का न्यू वीडियो होइते आपन के हकले गम पाई हकले নহয় जने जने मोर वीडियो চাই থাকে মোৰ সাবস্ক্রাইবার গম পাই যে মই আহিছো হিবহাগৰ কাৰ ঘৰ আহিছো আপোনালোক হয়তো ভিডিঅ সকলোবোৰ গম পালে আৰু আপোনালোক কৈছিল যে আজি যেটো আমাৰ বা ঘৰ পূজা হৈছে নতুন ঘৰ লোৱা গৃহপ্ৰবেশ সো আজি আকৌ ভিডিঅ বনাম বুলি আপোনালোকক মই কৈছিলো আৰু সেইকাৰণে মই ৰাতিপুৱা ভিডিঅটো আৰম্ভ কৰি দিছো আৰু আজি কি হয় কেনেকুৱা হয় আপোনালোকক সকলোবোৰ দেখাম হেতু আপোনালোকক চাই থাকিব सो गाइस आप लोग सब पर আমার সারাবা একদম পূজা কানে একদম লাল লাল শাড়ি লাগা के एकदम লাল লাল পুরা লাল লাল হয়ে গেছে এবার বনায়ো কি কইছা তুমি ছিটা মুখত নুহুমাও আইটো বেয়া ছি এটা ফুটা আছে আরে ফলে পুরা বেলুন ফুলা ব্যস্ত আরে ফলে পুরা একদম মালা সালা লগাই দিলে আৰু বহুত ধুনীয়াকে আৰু এফালে পুৰা আজিৰ কাৰণে মানে পুৰা সবজি কাটি আছে আৰু কালেগৰৰ কাম এইবোৰ কালেগৰবোৰ জানো ক'বাত গ'ল আৰু এফালে গুৰুজি মানে পুৰা পূজা কৰিবৰ কাৰণে পুৰা ৰেডি কৰি আছে सो गापा धुई किने एकदम এতিয়া পূজা সজা কৰি কিনি আমাৰ গুৰুজি আমাক ফুড শুট লগাইছিলে আৰু সো এতিয়া আমাৰ मतलब ফিতা কাটিব ঘৰৰ ভিতৰত আমি উলাই কিনে এতিয়া হুমাব দিয়া নাই এতিয়া হুমাম হয় না ফিতা কাটি কিনি ও গাইস এইফালে আপোনালোকে চাব পাৰে মকাটম নেকি বাবলা কাটছ এতিয়া পূজা যেটো সাৰাবা পূজাৰ মন্দিৰ ওপৰত আছে तो हमारा मंदिर यहाँ बनेगा और फिलहाल मंदिर बन रहा है इसीलिए पूजा के लिए हमने यहाँ पे स्थापन कर दिया है कलश और कल से हम लोग यहाँ पे पूजा कर सकेंगे जब तक ये मंदिर कंप्लीट होगा तो एफले आपनलोके चाब पारे मनीष जिम कर मनीषा সদায় চাই থাকে আৰু মোক কিমান চাব কাৰণে আজি সাৰাবাহতক চাব আৰু সাৰাবা ঘৰ চাব দেই এফলে পূজা সজা হৈ আছে আৰু আমি এনে বহি আছো আৰু মুড়ে বাটতে সারা এই কেলে ইমান খং বনাই ওর এই নাকত নিচে যাবো কোনে পিটিছে আমার বনায়ো হ্যাঁ এক গুছা মাই দিব নোৱাইলা তুমি নোৱাৰি अंतलाटुल घर कॉफी से कथा होटल में खाना खाने कॉफी से भी पी रहे आणि सब पहले म ठाव ठाव मत रहे टाइम मिल गयो खाना खाबो खाना एकदम मतलब पूरा रेडी কৰি আছে अच्छा खाना ठीक है এফালে হৈছে সাৰাবাৰ মাক এফালে খানা এফালে কোনে এবোৰ সব কোনে কৰিছে মানে মই অ্যারেঞ্জ কৰিছো মানে অকাত আছে তো আৰু এই বিলাক যে এই কাপোৰ বিলাকত মানে খুনা লগোৱা আছে আচ্ছা তো মানে বহুতে খুনাবোৰ মানে ৰুকি ৰুকি নিলে তো হেকালে মানে আধা এজনী নিলে অকাত আছে তুমি বিলাক ৰুকা ৰুকি সিস্টেম নকৰিবা তো গাইস সাৰাবা এটো কি লৈ আছে সাৰাবা তো গেছৰ কাট গেছ শেষ হ'ব নহয় একো লাগিব আচ্ছা এটা কি ওলাইছে এয়া আমাৰ সাৰাবা এটা পূজা সুজা হৈ গল ন তো সেইকাৰণে আৰু এতিয়া কি ৱাও মান ধুনিয়া এটো
গাইজ এইটো হৈছে আমাৰ তামাং লোকসকলৰ যেনেকুৱা অসমীয়া লোকসকলৰ গামোচা চবৰে থাকে এইটো আমাৰ তামাং ট্ৰেডিচনেল এইটো খাদা বুলি কয় আৰু যিহেতু সকলোৱে নাজানে তথাপিও আমাৰ লোকসকলৰ জানে যে আমাৰ যোনটো লছা যোনটো আমাৰ ফেষ্টিভেল এতিয়া হৈ আছে কালিৰ পৰা ষ্টাৰ্ট হ'ল সেইকাৰণে মই ফাৰ্ষ্ট আজি মই পিন্ধাইছোঁ মোৰ মৰমৰ চাৰাবাক হেপী লছা আপোনালোকে দেখিলে যে মই চাৰাবাক আমাৰ যোনটো ট্ৰেডিচনেল গামোচা যোনটো খাদা বুলি কয় পিন্ধাই দিলোঁ মই আনি দিছিলোঁ বাৰ কাৰণে আৰু কি ক'ম সেয়াই আৰু আপোনালোকে চাই থাকক কি হয় এতিয়ালৈকে যি হৈ আছে দেখাই আহিছোঁ আপোনালোকক আৰু হয়তো আপোনালোকে গম পায় যে মই তামাং ছোৱালী হয় আৰু আমাৰ তামাং লোকসকলৰ যোনটো ফেষ্টিভেল লছাৰ বুলি কয় সেইটো হৈ আছে কালিৰ পৰা ষ্টাৰ্ট হ'ল 22 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ল আৰু 15 দিনলৈকে থাকে এবাৰ চাবা আপোনালোকে মোক চিনি পাই নাই টেষ্টি ফুড উইথ সাৰা পৰ্ক খাই ইমান ডাঙৰ শকত হৈ গৈছোঁ খাই আৰু সাৰা থাপা ব্লগছ আৰু আপোনালোকে জানেনে আমাৰ চাৰাবা ইমান কাম কৰিব পাৰে মানে আপোনালোকে হয়তো যদি বাৰ ভিডিঅ' চাই দেন গম পাব এটা জব আছে আকৌ পোৱালি এটা চম্ভালা আকৌ ঘৰ চম্ভালা এইটো ইম্পচিবল তাৰ লগতে আকৌ ইউটিউব ফেচবুক পেজ মইতো মতলব ভাবিয়ে মোৰ মাথাটো মানে হেৰি হৈছে যে কেনেকুৱা পাৰে অকলে হয় এটা মানুহে কিমান ফালে মানে পাৰিছে সো হে আপোনালোকে মন দি যাব আৰু আমাৰ চাৰাবাই সেনেকুৱা আপোনালোকক কাৰণে নতুন ভিডিঅ' আনি থাকিব আৰু সাপোৰ্ট কৰিব হয় না সকলোকে সাপোৰ্ট কৰিব মোকো কৰিব চাৰাবাকো কৰিব নাপাহৰিব সাপোৰ্ট কৰিবলৈ মোৰ মাতটো ভাঙি গৈছে চিঞৰি গাইজ দেখিছেনে বাৰু দেখিছেনে এজনীক অকাত নোহোৱা মানুহ এটা টোপনি মাৰিব ওলাইছে কি মানে কি হা এই দিন দুপৰতে শুবলৈ হ'ল নি গাইজ ৰাতি বান্দৰৰ দৰে জঁপিয়াই আছিলে 12টালৈকে পুৰা হোম থিয়েটাৰ বজাই পেলাই ডিজে আনি লৈছে পুৰা একেবাৰে এইখিনি বাদে 2000 years later গাইজ পূজা হৈ আছিলে আৰু মই শুই গৈছিলোঁ আৰু এতিয়া হাৰ পাইছোঁ 5টা আৰু শুই গ'লোঁ এক টোপনি মাৰি দিলোঁ আৰু যিহেতু ৰাতিও দেৰিকৈ শুইছিলোঁ নাচোঁতে একদম পূৰা মানে এতিয়া যাওঁ কি আছে আপোনালোকক দেখাম আৰু এইফালে এতিয়া খানা এইফালে কি বনাইছে দেখাই দিব এটা ফুড কাস্টার আৰু এটা মিক্স ভাজি আৰু এটা পনীর সবজি বঢ়িয়া বনাইছে বঢ়িয়া টেস্টি বুট ডাইল বহুত টেষ্টি বনাইছে এটা হয় জলকীয়া আচার আৰু এইফালে পুৰি আৰু এইফালে হৈ আছে বনি আছে আপোনাৰ ঘৰ ক'ত কৈ দিয়ক আকৌ আমাৰ ষ্টেচন চাৰিআলি আৰু কিছুমান যদি বিয়া চিয়াত মাতিব বিচাৰে দেন মাতিব পাৰে হয় নাই কি কয় আপোনাৰ নাম্বাৰ আছে নাই মই নাম্বাৰটো দি দিম ইয়াত যদি কোনোবাই বিয়া চিয়া হওক বা কিবা পাৰ্টি হওক মাতিব বিচাৰে হয় নাই আৰু বহুত টেষ্টি বনাই আমি যিহেতু খালোঁ আৰু বহুত ভাল লাগিলে হয় নাই হয় লিখা ডাবল বৰ্ণায়ো কি কৰিছে বেটা এইফালে চাই দিয়া আকৌ মুকলি যাওঁতো কি কৈছা তুমি খানা খালা নাই বেটা খানা খালা নাই কৈ দিয়া আকৌ কি পানী খাই আছে তোমাৰ হেগুণ ওলাই গৈছে নহয় ন আমাৰ বৰ্ণাৰ হেগুণ ওলাই গৈছে দেই চাওঁ হেগুণটো মুচি দিব লাগিব নহয়
আৰু এইফালে আমাৰ ভাই তুমি কোন হয় সাৰাবাৰ কৈ দিয়া মোহিত থাপা হা তোমাৰ নাম মোহিত থাপা रोहित थापा मोहित थापा কোন ক্লাছত পঢ়া হা 7ত আৰু मेरो तर्फबाट सबैलाई नै जति पनि मेरो सब्स्क्राइबरहरू हुनुहुन्छ सबैलाई नै ह्यापी लोसार सबैजना लोसार राम्ररी सेलिब्रेट गर्नु होला আৰু एन्जॉय गर्नु होला नाच्नु गाउनु हैन अनि त्यही